Okay, so PowerPoint basically তোমাৰ যোনটো কয় প্ৰেজেন্টেশন বুলি কয় এটা মানে যিকোনো এটা তোমাৰ যিকোনো ইনফৰমেশন যিকোনো তোমাৰ ধৰি লোৱা টপিকস যিকোনো সাবজেক্ট বা এনি ইনফৰমেশন ৰিলেটেড বস্তু যদি আমি ডিসপ্লে কৰাব বিচাৰিছো প্ৰেজেন্ট কৰিব বিচাৰিছো মানে তোমাৰ ধৰি লোৱা গ্ৰুপক বা তোমাৰ কোনবা অফিস ষ্টাফ হওক বা তোমাৰ ধৰি লোৱা জেনাৰেলি ইন আ মিটিং or generally in a seminar kind of seminar to attend course asake to seminar juntu background juntu slide show boli koy juntu eta slide choli thake background je seminar kon kihor upor hoy ki tate mane tumar topics thake ba ki information tumar dekhabo laga hoy ki details dibo laga hoy to gute khini bostu present koribo karone Microsoft or juntu package hoy hetu koy Microsoft PowerPoint presentation boli PPT boli koy short PPT PowerPoint presentation তো হেতু তুমি যেটা খুলিবা মাইক্রোসফট যেনেকে আমি ওয়ার্ড আর এক্সেল খুলো ঠিক তেনেকে এমএস পাওয়ারপয়েন্ট বুলি থাকে খোলাৰ লগে লগে প্ৰথমতে এই স্ক্ৰিনখন আহিব ওকে এই স্ক্ৰিনখন ওকে সো এই স্ক্ৰিনখন দেখি আছা এই স্ক্ৰিনখনত তোমাৰ এইখন যোনখন হয় এই যোনটো বগাকে পেজ এখন দেখি আছা সেইখনক ক'ব স্লাইড SLIDE স্লাইড ঠিক আছে সো এই স্লাইডখন প্ৰথম তোমালোকে ব্ল্যাঙ্ক দেখিবা প্ৰথম এটা মই সাপোজ নতুন স্লাইড এখন ইয়া কৰিছো মই একদম ফ্ৰেশ প্ৰথমৰ পৰা ষ্টাৰ্ট কৰি আছো বাৰু যেটা নিউ কে খুলিবা তুমি প্ৰথম এনেকুৱা তোমাক দেখাব এখন ঠিক আছে যেনেকে ওয়ার্ডতো দেখায় তোমাৰ এক্সেলতো দেখায় ঠিক তেনেকে এটো দেখাব ব্ল্যাঙ্ক প্ৰেজেন্টেশন মানে হৈছে এখন ব্ল্যাঙ্ক পেজ ধৰিবা ব্ল্যাঙ্ক এখন আমাৰ ক্যানভাস টাইপৰ বস্তু এটা যত আমি দেখাব লাগে আমি দেখাব পাৰিম সো যদি ব্ল্যাঙ্ক লাগে মই ব্ল্যাঙ্ক ক্লিক কৰিম বা যদি মোক টেমপ্লেট লাগে ইউজ কৰিব কাৰণে টেমপ্লেট মই কৈছিলো লাষ্ট আগতে যে অলৰেডি বনাই থোৱা কিছুমান ডিজাইন থাকে ৰিকোয়ারমেন্ট মতে ঠিক তেনেকে যদি মই এটো ইউজ কৰি পেলাই হেতুতে যদি মই মডিফাই কৰিব বিচাৰো তো আই উইল ইউজ দ্য টেমপ্লেট মই টেমপ্লেটটো ইউজ কৰিম যেনেকে এটা দেখিছা ওয়েলকাম টু পাওয়ারপয়েন্ট উড টাইপ এটা বিলাক যিমান জি আছে এইবোৰ সব এটা টেমপ্লেট তাৰমানে অলৰেডি বিলাক ডিজাইন কৰা হৈছে ডিজাইন কৰা আছে তুমি এটো ইউজ কৰি পেলাই ইয়াতেই তুমি কিবা কিবি চেঞ্জ কৰিব পাৰা আখৰবোৰ বদলাব পাৰা জি লিখিব লাগে লিখাখিনি বদলাব পাৰা ফটো চেঞ্জ কৰিব পাৰা তেনেকুৱাকে সো এইবোৰক টেমপ্লেট ইয়াতে বহুত টাইপৰ টেমপ্লেট আছে তলত যদি যোৱা তেনেকুৱাকে সো ইয়াৰে যদি কিবা ভাল লাগিছে তোমাৰ দেখিছা যে অলৰেডি আচ্ছা মানে এইটো মই ইউজ কৰি পেলাই এইটোৰ ওপৰতে বনাও বুলি তো ইয়াৰ পৰা ওয়েল এন্ড গুড ইয়াৰ পৰা বনাব পাৰা নহলে যদি একদম নতুনকে বনাব বিচাৰিছা ডাইৰেক্টলি ব্ল্যাঙ্ক প্ৰেজেন্টেশন কৰিলে হ'ল সো ক্লিক কৰিম ওকে সো মই তাকে কৈছো নিউ ফাইল যদি মই খুলো তাতে তোমাৰ টেমপ্লেটস বিলাক আহে টেমপ্লেটস বিলাক আকৌ দেখাই দিম আৰু হেবোৰ দেখিছিলা চাগে টেমপ্লেটস খিনি সো এতিয়া নতুনকে জাস্ট এখিনি হেয়া কৰি চাও তোমাৰ এখন আমি যেনেকে ওয়ার্ডত কৰো ওয়ার্ডত কৰাৰ লগে লগে এমএস ওয়ার্ডত যেটা কৰো আমি তেতিয়া যোনখন পেজ দেখাব সেইখনক তোমাৰ সিম্পলি ডকুমেন্ট পেজ বা পেজ বুলি কবা আৰু গুটে যিমান মই পেজবোৰ বনাই গৈ থাকিম পেজ নম্বৰ 1 পেজ নম্বৰ 2 3 4 গুটেবোৰ মিলি পেলাই এখন ওয়ার্ড ডকুমেন্ট বুলি কয় ডক ফাইল বুলি কয় ওয়ার্ড ডকুমেন্ট ফাইল বুলি কয় ঠিক তেনেকে এক্সেলত যদি মই এনেকুৱা যিমান পেজ থাকে হেবোৰক শীট বুলি কয় SHEET শীট তো হে শীটবোৰ লগ হৈ পেলাই এখন ওয়ার্কবুক বুলি কয় ঠিক তেনেকে পাওয়ারপয়েন্ট প্রেজেন্টেশন হয় প্রেজেন্টেশনৰ এই যিমানবোৰ পেজ দেখিবা এই পেজবোৰ এটা স্লাইড বুলি কয় SLIDE স্লাইড সো এইবোৰ স্লাইড লগ লাগি পেলাই কমপ্লিট এটা প্রেজেন্টেশন এটা বনে PPT প্রেজেন্টেশন বুলি তো এতে মই প্ৰথম খোলাৰ লগে তোমাৰ এটা ক্লিক টু টাইটেল বুলি আহিব তো মই টাইটেলটো ক্লিক কৰিলো যে মোক টাইটেল দিবলৈ বা মোক এটা টাইটেল অলপ ষ্টাইলিং কৰিব লাগে টেক্সট খিনি সিলেক্ট কৰিলো লগালগ এই ওপৰত আছে বা এটাও তোমাৰ আহি যাব ৰাইট ক্লিক কৰি দিলে এইবোৰ সেম ওয়ার্ডত যেনেকে আছে এক্সাক্ট সিমিলাৰলি ইয়াতেও তোমাৰ সেম তো মই বোল্ড কৰিব পাৰো আখৰবোৰ অলপমান মোটা মোটা কৰি দিব পাৰো তাৰপিছত ইটালিক্স বেকা কৰি দিব পাৰো আন্ডাৰলাইন শ্যাডো কৰি দিয়াৰ লগে লগে যদি মন কৰিছা ব্যাকগ্ৰাউণ্ডত এটা ছায়া টাইপৰ আহি গৈছে ব্যাকগ্ৰাউণ্ড দেখিছা এটা ধুনীয়া ডিজাইন টাইপৰ আহি গৈছে অলপমান তোমাৰ ছায়া পৰি যোৱা টাইপ ধুনীয়াকে ডিজাইন এটা হৈ গৈছে সো এইটো কয় শ্যাডো আকৌ যদি মই ক্লিক কৰি তোমাৰ শ্যাডোটো টিপি দিওঁ এইটো গায়ব হৈ গ'ল তো এইটো তোমাৰ অলপমান বেছি ধুনীয়া দেখিবৰ কাৰণে ব্ৰাইট দেখিবৰ কাৰণে এইটো ইউজ কৰিব পাৰি শ্যাডোটো ঠিক তেনেকে এটা মই যদি সাবটাইটেল লিখিব লাগে কিবা এটা মই পিপিটাস দিস ইজ জি মোৰ ইচ্ছা আছে দিস ইজ
কিবা লিখি দিলো সাপোজ গোটেই পেজখনত এটো এনেকুৱা এটা সো এটা মোৰ এখন স্লাইড এটো বস্তুটো হৈ গল এখিনিও মোৰ দিব পাৰো মোৰ সাপোজ এখিনতে মোৰ হৈ গল লিখা তো এটা মই দেখিছো যে ইমানটা মানে তোমাৰ ধৰলা ভাল লাগা নাই সিম্পল লাগি আছে একদম বস্তুটো তো মই এটা কি কৰিব পাৰো এই ক্লিক কৰাৰ লগে লগে এটা বক্স আহি গৈছে দেখিছা বক্স সাইডে সাইডে এই বক্সটো আহি গৈছে এই বক্সটো মানে হৈছে তোমাৰ এটো ইয়াৰ ভিতৰত যি লিখা যায় ইয়াৰ ভিতৰত থাকি যাব এটা এই বক্সটো মই সৰু ডাঙৰ কৰিব পাৰো মই একদম কোণা এটা ধৰি পেলাইছিলো মই সৰু এনেকে সৰু কৰি দিও ডাঙৰ কৰি দিও সো হেনেকে কৰিব পাৰো বা যদি মই বেলেগ জায়গাত নিব লাগে তো মই একদম বৰ্ডাৰটো ধৰিম বৰ্ডাৰ মানে একদম যোনটো কিনাৰাটো আছে মানে সাইডটো আছে সাইডত যাম সাইডত গৈ জাস্ট ক্লিক কৰিম এৰি নিদু এনেকে চেক কৰি দিব পাৰিম দেখিছা এইটো বস্তু মুভ হৈ আছে যেনেকৈ আমি ফটো মুভ কৰিছিলো ওৱৰ্ডত ঠিক তেনেকৈ ইয়াতে তোমাৰ এইবোৰ যিমান বক্স বিলাক থাকে টেক্সট বক্স বুলি যোনবিলাক কয় সেইবোৰ আমি এনেকে মুভ কৰিব পাৰো এইটো ভিতৰত টেক্সট আছে আৰু এইটো বক্সৰ নিচিনা সো এইটো টেক্সট বক্স টাইপ ইয়াতে মই লিখিব পাৰো ইয়াতে তাৰপিছত এইটো মুভ কৰিব পাৰো সৰু কৰি দিব পাৰো টেক্সট বক্সটো এইটো মুভ চাই ইমান ডাঙৰ নালাগে মোক ইমানখিনি লাগে সাপোজ সৰু কৰি দিলো ওপৰত লৈ গলো এইখিনিতে বাস ইমানখিনি হৈ গল তো এতিয়া সাপোজ মই চেঞ্জ কৰি পেলাই কৰিলো যে ইন্ট্ৰোডাকশন বুলি ঠিক আছে মইতো ইন্ট্ৰোডাকশন বুলি লিখি দিলো আৰু এটা যি থব এটা তলত আৰু কিবা কিবি মানে লিখি দিলো আৰু ইয়াৰ সো দিস ইজ মাই বডি এটা মই এটো অলপমান ষ্টাইলিং কৰিব লাগে তো মই কি কৰিম এট্ৰাক্টিভ বনাবৰ কাৰণে প্ৰেজেন্টেশন যিমান এট্ৰাক্টিভ বনাব পাৰা ইমানে ভাল আৰু ট্ৰাই কৰিব লাগে যে টু দা পইণ্ট আমি ডিসপ্লে কৰিব পাৰো মানে একো এক্সট্ৰা যাতে আমি নেদেখাও বা অলপমান প্ৰফেশনাল দেখাব পাৰো আমি সো হেতু কাৰণে আমি ধৰিলো এইটো নৰমালটো ইয়া দিলোই এতিয়া তোমাৰ এইখিনি সাপোজ মই এটা আখৰটো বদলাব লাগে সো আখৰ বদলাবৰ কাৰণে যোন ফন্টৰ আছিল এইটো ফন্ট লিখা আছে ওপৰত ফন্ট সো ফন্ট মানে হৈছে আখৰখিনি সো ইয়াতে মই এটা কেলিব্ৰি হৈ আছে এই ডাউনটো টিপি দিম গোটেই ফন্টৰ লিষ্টখন আহি গল সো এতিয়া মই হেডিং সাপোজ মোৰ এইটো ইচ্ছা গৈছে দিবৰ কাৰণে এই দেখিছে আখৰখিনি এটা সৰু মই কি বুলি কয় বাহিৰ হৈ গৈছে তোমাৰ ইন্ট্ৰোডাকশনৰ এন্ডটো ওলাই গৈছে বাহিৰ সো এইটো কাৰণে মই কি কৰিব পাৰো আখৰখিনি সৰু কৰি দিব পাৰো কেনেকে গোটেইখিনি সিলেক্ট কৰি পেলাই মই এই 54 হৈ আছে মই কমাই দিম সৰু এ মানে আছে কমাই দিয়া ডাঙৰ এ টো হয় মই মানে ডাঙৰ কৰি দিয়া এইটো মই ডাঙৰ কৰি দিব পাৰো বা সৰু এ কৰিলে সৰু হৈ যাব পাৰো নহলে বা মই কি কৰিব পাৰো তোমাৰ এনেকে যদি আছে তেতিয়া মই এই বক্সটো যোনটো আছে বক্সটো ডাঙৰ কৰি দিব পাৰো এয়া ডাঙৰ সৰু কৰি দিব পাৰো নিজে নিজে এডজাষ্ট কৰি ল'ব ওকে সো এই বক্সটো মই এনেকে এডজাষ্ট কৰিলো মাজত আনি দিলো সো এইটো ইন্ট্ৰোডাকশনটো হৈ গল এতিয়া মোক লাগে এইটো প্লেন আৰু এইখিনি টেক্সটখিনি এতিয়া মই বিচাৰিছো যে মই এটা বেকগ্ৰাউণ্ডটো বগা হৈ আছে এতিয়া মই বিচাৰা নাই যে মোক বেকগ্ৰাউণ্ডটো বগা লাগে মই সাপোজ কিবা এটা বেকগ্ৰাউণ্ডত কালাৰ দিব লাগে সো ইন দ্যাট কেস কালাৰ দিব পাৰিম ফটো দিব পাৰিম বা তোমাৰ বেকগ্ৰাউণ্ডত মোক যদি কিবা প্যাটাৰ্ন দিব লাগে যি ইচ্ছা মই বেকগ্ৰাউণ্ডত দিব পাৰো সো মই এটা চাম আখৰখিনিটো গম পালাই যিকোনো আখৰ এটা মই সিলেক্ট কৰি পেলাই এইখিনি জাস্ট ওপৰতে যোনটো আখৰ লাগে এইটো সিলেক্ট কৰিম সাইজটো কাষত লিখা থাকিব ইয়াতো সাইজ 24 হৈ আছে এই ওপৰটো সাইজ ডাঙৰ হ'ব 54 হৈ আছে তো তেনেকে যদি চেঞ্জ কৰিব লাগে ইয়াতে মই এইটো ডাউন কৰি পেলাই সিলেক্ট কৰিব পাৰো সাইজটো নহলে বা এই ক্যাপিটাল এ স্মল এ আছে মানে এইটো ক্যাপিটাল এ নহয় একচুয়ালি এইটো ডাঙৰ এ এইটো সৰু এ তো মানে এইটো ডাঙৰ মানে তোমাৰ ডাঙৰ কৰি দিব আখৰবিলাক সৰুটো দিলে সৰু কৰি দিব আখৰবিলাক তাৰপিছত বাকিবিলাকটো গম পাইছে ওৱৰ্ডত আমি কৰিছিলো বোল্ড মানে হৈছে শকত কৰি দিয়া এইটো মই সিলেক্ট কৰো বোল্ড মানে শকত কৰি দিয়া এইটো আই মানে ইটালিক্স বেকা কৰি দিয়া আন্ডাৰলাইন শ্যাডো গোটেইখিনি আছে মাজৰটো স্ট্ৰাইক থ্ৰু কাটি দিয়া তাৰপিছত এইটো এটা তোমাৰ আছে ক্যাৰেক্টাৰ স্পেচিং মানে এটা আখৰৰ মাজত যোনটো এটা স্পেচ থাকিব গেপ থাকিব এই গেপটোক কয় ক্যাৰেক্টাৰ স্পেচিং বুলি এতিয়া সাপোজ মন কৰিবা এই ইন্ট্ৰোডাকশনটো এনেকে আছে মই গোটেইখিনি সিলেক্ট কৰিলো এটা মই ক্যাৰেক্টাৰ স্পেচিংত গলো টিপিলো এটা দেখিছে লিখা আছে ভেৰি টাইট মানে একদম স্পেচ নাই আৰু একদম গাত লাগা লাগিকে লিখা আছে আখৰটা টাইট অলপমান স্পেচ আছে বেছিও নাই আৰু এইটো নৰ্মেলি অলপ স্পেচ দিয়া যায় লুজ মানে অলপ বেছিকে স্পেচ দিয়া যায় ভেৰি লুজ মানে এইটো দেখিছা বহুতখিনি স্পেচ দিয়া আছে অকল ওভাৰফ্লো হৈ গল মই আকৌ এইটো বক্স টানিলো তো দেখিছা এটা আখৰৰ মাজত কিমানখিনি গেপ আছে তো আমি ওৱৰ্ডত দেখিছিলো লাইন গেপ তাতে তোমাৰ ক্যাৰেক্টাৰ স্পেচিং নাথাকে কাৰণ তাতে আমি লাইন বহুত লাইন লিখিব লাগে সো এইকাৰণে আমি লাইনৰ স্পেচটো মিলাব পাৰো
কিন্তু ইয়াতে আমি এয়া কৰিব পাৰো তোমাৰ এটো ক্যাৰেক্টাৰ স্পেচিং মিলাব পাৰো মানে এটা এটা আখৰৰ মাজৰ ডিসটেন্স বিলাক আমি মিলাব পাৰো ঠিক আছে এটো তোমাৰ জাস্ট টু ডিসপ্লে আৰু তোমাৰ যিমান জেনেকে তোমাৰ ভাল লাগে হেনেকুৱা তুমি ইয়াৰ মিলাব পাৰো তাছত ক্যাপিটাল লেটাৰ স্মল লেটাৰ আছে এটা চেঞ্জ কেস বুলি যোনটো কয় চেঞ্জ কেস মানে হৈছে তোমাৰ ক্যাপিটাল বা স্মল তো চেঞ্জ কৰা মানে ক্যাপিটাল টু স্মল টু ক্যাপিটাল বা গুটে যিমান ক্যাপিটাল আছে গুটেখিনি স্মল কৰি দিম হেনেকুৱা টাইপ তাছত ফন্টৰ কালাৰ আছে এটা কারেন্টলি এটা ব্ল্যাক হয়েছে এটা মই যদি এটো রেড সিলেক্ট হয়েছে কালার দেখিছে সো তুমি যদি টিপিটো রেড হৈ যাব এটা মই বদলাব লাগে কাখত ডাউন এৰো টিপি দিম যে যিমান কালাৰ আছে ইয়েলো লাগে মই ইয়েলো কৰি দিলো সাধাৰণতে তুমি যেটা প্ৰেজেন্টেশন বনাবা মন কৰিবা যে ব্যাকগ্ৰাউণ্ডটোৰ লগত এই আখৰবোৰ যাতে কন্ট্ৰাস্টিং হয় এই যে ব্যাকগ্ৰাউণ্ডটো হোৱাইট আছে এটা মই ইয়েলো দিয়া লগে ইমানটা চকু নপৰিব মানে ভাল লাগিব তেতিয়া অলপমান ডাৰ্ক কালাৰ বিলাক ইউজ কৰিলে বেছি ভাল হয় সাপোজ ৰেড বা black dark blue something like that green also dark green also এটা বস্তুটো বেছি মানে তোমাৰ ফুটি উঠে কাৰণ প্ৰেজেন্টেশনটো ডাঙৰ স্ক্ৰিনত চোৱা যায় মোস্টলি কোনবা কম্পিউটাৰত চাব কোনবা টিভিত চাব কোনবা প্ৰজেক্টৰত চাব ডাঙৰ স্ক্ৰিনত চাব পৰ্দাত চাব তেনেকুৱা তো এই কাৰণে মন কৰিবা যে কন্ট্ৰাস্টিং হ'ব লাগে কন্ট্ৰাস্টিং মানে যদি ব্যাকগ্ৰাউণ্ডটো মানে লাইট হয় লিখাখিনি ডাৰ্ক হ'ব লাগে বা যদি উল্টাটো কৰিব পাৰা যদি ব্যাকগ্ৰাউণ্ডটো বহুত ডাৰ্ক হয় বা ব্ল্যাক হয় যায় তেতিয়া লিখাখিনি লাইট কৰি দিবা এতিয়া তলৰখিনি এটা আছে তো প্যাৰাগ্ৰাফ আছে আমি কাৰণ ইয়াতে বহুত প্যাৰাগ্ৰাফ লিখিব পাৰো আছে মই এইখিনি কপি কৰি পেলাই মই দিয়া কৰো দেখিছা একদম সৰু হৈ গল কাৰণ এই বক্সটো পাৰ হৈ গল মানে আখৰখিনি সো এটা মই ইটো কাৰণে দুটা উপায় আছে এটাটো মই আখৰখিনি সিলেক্ট কৰি পেলাই সাইজটো ডাউন কৰি দিব পাৰো এনেকে পাৰ হৈ গল খন স্লাইডখনৰ পাৰ হৈ যোৱাৰ লগে লগে এইখিনি বস্তু নেদেখাব সো স্লাইড যাতে পাৰ নহয় মন কৰিবা এই তলত যোনটো পেজখন আছে পেজখন যাতে পাৰ হৈ নাযায় পেজখন পাৰ হৈ গলে তোমাৰ এইখিনি নেদেখাব আৰু তো মই কি কৰিম এটো সৰু কৰি দিম বেছি সৰু হৈ গল সমাজ সাপোজ এইখিনি ললো এতিয়া মই লাগে যে তলৰখিনি পা ওপৰত লৈ যাওঁ তো ইয়াতে মই জাস্ট বৰ্ডাৰটো সিলেক্ট কৰিম এটো টেক্সট বক্সৰ টেক্সটখিনি ভিতৰত লিখা আছে টেক্সট মানে আখৰখিনি যিমান লিখিব আছো সেইখিনি বাহিৰত বক্সটো ক্লিক কৰিম ক্লিক কৰি পেলাই ওপৰত টানি দিম যেতিয়ালৈকে মোৰ বক্সটো ভিতৰত নাহে তো এটা গুটেখিনি ভিতৰত আহি গল স্লাইডৰ ভিতৰত গুটেখিনি আহি গল এন এতিয়া মই এইখিনি কাটাও নাযায় এন্ড দেখাটো সাপোজ মোৰ ভাল লাগিছে সো এতিয়া মই সাপোজ ওকে দিস ইজ ডান নাও এতিয়া মই বিচাৰো যে এইখিনি যিমান লিখা আছে এইখিনি বস্তু মই এতিয়া দেখিছা সেন্টাৰ হৈছে মানে মাজৰ পৰা লিখা আৰম্ভ হৈছে তো এটো চেঞ্জ কৰিব কাৰণে আমাৰ এই অপচনটো আছিল প্যাৰাগ্ৰাফত গৈ পেলাই লেফট এলাইন লেফট সাইডৰ আহি যাব সব ৰাইট এলাইন ৰাইট সাইড আহি যাব বা একদম যোনটো এটো কয় জাস্টিফাই মানে হৈছে সব নিজা নিজাকে এটা জায়গা লৈ লব এনেকে তো মোস্টলি তুমি সেন্টাৰ বা লেফট এলাইন কৰি ৰাখিলে হ'ল তাৰপিছত যদি এটা মোৰ লাগে যে গুটেখিনি পইণ্ট ৱাইজ লাগে যে এডাল এডাল লাইন এটা এটা পইণ্ট হ'ব পইণ্ট মানে লিষ্ট যোনটো কয় সো লিষ্ট হ'ব কাৰণে এটো তোমাৰ বুলেট লিষ্ট বুলি কৰিব পাৰি এটা এটা বুলেট পইণ্ট হৈ গল ডট থাকিব তাৰমানে বুলেট আৰু তোমাৰ যদি 1 2 3 লাগে মই 1 2 3 কৰি দিব পাৰো কাহত 1 2 3 লিখা আছে যে তাৰমানে 1 2 3 লিষ্ট নাম্বাৰিং লিষ্ট বুলি কয় নাম্বাৰড লিষ্ট হ'ব পাৰে বা এটো বুলেট লিষ্ট হ'ব পাৰে তো নাম্বাৰড লিষ্ট সাপোজ কৰিলো এটা লিষ্টখন মোৰ বনি গল ওকে সো ডিটা মোৰ পিপিটিটো অলমোস্ট এটা মই ফাৰ্স্ট পেজখন সাপোজ ৰেডি হৈ গৈছে মই যি দেখাব লাগে ইন্ট্ৰডাকশন লিখিম ইয়াতে যিমানবোৰ পইণ্টছ লিখিব লাগে মই পইণ্টছবোৰ লিখি দিলো কিন্তু এটাও দেখিছো যে মই সাপোজ এই গ্যাপটো মোৰ বহুত আছে এই 1 আৰু প্ৰথম লাইনটোৰ যিমান গ্যাপ আছে এই গ্যাপটো বহুত আছে সো এটা গ্যাপটো মই কমাব লাগে কেনে কমাম তেতিয়া এই গুটেখিনি মই আকৌ সিলেক্ট কৰিম এই ওপৰত যোনডাল দেখিছা ন 1 2 3 4 5 6 লিখা আছে লেফট সাইডও লিখা আছে এটো কয় তোমাৰ ৰুলাৰ বুলি স্কেল যোনটো আমি ৰুলাৰ ইউজ কৰো RULER ৰুলাৰ তো সেই ৰুলাৰটো আমি কেনেকে ইউজ কৰিব পাৰো সো এটা তোমাৰ এই বগা এটা দুটা ডট আছে এটা এনেকে এটো ক্লিক কৰিব পাৰি ক্লিক কৰি ধৰি থাকিব লাগিব এৰি দিব নালাগে ধৰি থাকিলে তুমি যেতিয়া মন কৰিবা এই বস্তুটো মুভ হয় এটা এনেকে মুভ হৈ আছে লাইন এডাল কি কাম কৰে এটো মই এটা দেখা নাই তুমি এৰি পেলাই চাও কি কাম কৰে এৰি দিয়াৰ লগে লগে দেখিলানে কি হল তোমাৰ বস্তুটো যিমান টেক্সট এইফালে আছিলে গুটেখিনি অলপ এইফালে আহি গল জাগাখিনি আকৌ এবাৰ কৈছো এই বক্সটো এইখিনিতে আছিলে মোক এই গুটেখিনি বস্তু অলপ লেফট সাইডে লাগে সো মই প্ৰথম যোনটো বক্স আছে এটা হোৱাইট কালাৰ যোনটো এটা তোমাৰ জুঙা ট্ৰায়াঙ্গল টাইপ এটা আছে হেতু ক্লিক কৰিম এৰি নিদু ধৰিম লাইন এটা আহি যাব আছে এনেকে মোক জোট লাগে মই তাতে প্লেস কৰিম যদি এইখিনিতে দিব লাগে এইখিনিতে আহি যাব কিন্তু যদি মোক একদম ইয়াৰ ওচৰত লাগে তো একদম ইয়াৰ ওচৰত আহি যাব
ঠিক তেনেকে যদি এই লেফট সাইডৰ বাকচটো মই যদি ধৰো লেফট সাইডৰ পইণ্টটো তেতিয়া তোমাৰ এই যোনবিলাক 1 2 3 4 আছে সেইখিনি মুভ হ'ব এনেকাকে তাৰ মানে এই ট্ৰায়াঙ্গেলটো বুজাই এই বস্তুবিলাক 1 2 3 4 এই লিষ্টৰ যোনবিলাক 1 2 3 4 লিখা আছে সেইখিনি বস্তু আৰু এই ৰাইট সাইডৰটো ই বুজাই যে মই যি লিখিম 1 ৰ এগেইনষ্টত কি লিখিম 2 কি পইণ্ট দিম 3 কি পইণ্ট দিম এই পইণ্ট কেটা হেতু দি কন্ট্ৰোল কৰিব পাৰিম জাগাটো আৰু মানে স্পেচিং খিনি তাৰপিছত স্কেলখনৰ যে অলপমান গ্ৰে কালাৰ এৰিয়াটো দেখিছে গ্ৰে কালাৰ এৰিয়াটো মানে হৈছে এইখিনি বৰ্ডাৰ ঠিক আছে এইখিনি বৰ্ডাৰ হয় তো মানে এইখিনি তোমাৰ স্পেচ থাকিব ওকে মানে এইখিনি লিখিলে মই এইখিনি বাহিৰত যাব নোৱাৰো লিখাখিনি ডিজাইন কৰিব পাৰিম কিন্তু লিখাখিনি মই তাতে বাহিৰত যাব নোৱাৰো যদি নিব লাগে মই এনেকে নিব লাগিব বাকসটো সিলেক্ট কৰি পেলাই নিব লাগিব তো আই ক্যান মুভ দ্য বক্স কেনেকে মুভ কৰিলো বক্সটো চাপোজ এটা বাহিৰত যদি ক্লিক কৰি বক্সটো দেখা নাপায় এই বক্সটো দেখা পাব কাৰণে কি কৰিব লাগে এনে কোৱাত টিপি দিম মই এইটো টিপি দিলো ৰেন্ডম টিপিটা ললে বক্সটো আহি গল তাৰ মানে ইয়াৰ ভিতৰত লিখা আছিলে সো বক্সটো বাহিৰত মই এনে হোল্ড টিপি পেলাই হোল্ড কৰিম হোল্ড কৰা মানে টিপি ধৰি থাকা এৰি নিদিবা তাৰপিছত এনেকে য'ত লাগে তাতে টানি দিম